उत्तर पश्चिम पर मिले बराबर है बराबर। মানে পথাৰটো অলপ তল হৈছে, হলেও পানীটো নদী জাহাজ লগে লগে মানে চাৰিওফালে ওলাই গৈছে, শংখাৰ খুব কম আছে, শংখ নহৈছিল, খেতি অলপ আছে, কিন্তু ঘৰ দুৱাৰ উঠাই নিয়া এতিয়াতো জীৱ জন্তু পৰ্যন্ত আনি আমি আৰু বাৰ তাৰিখলৈকে সাৰি পাই আছো, নহ নহকে এতিয়া আমি এখানি পথাৰত জেগা না, দিনতো আকোকাল হৈ আছে পানী, ৰাতিপুৱাৰ পৰা আকোকাল হৈ আছে, ৰাতি যে দুটা পঞ্চল্লিছত ভাঙবো, মানুহবিলাক ঘেৰাও শুনা নাই, হাল্লাও শুনা নাই, পানীৰ আৱাজো শুনা নাই নে, তাৰ পৰা আমি আৰু কি কৰিলো, মই বোলো আৰু পানী নাও নহয় নেকি দিনৰ পৰাই আমাৰ, তাৰ পৰা যে ভাংচি গম নাপাওঁ, যেতিয়া বিচনাত পানী লাগছি আৰু দুটা সাৰি পাই অ পানী ক'ত যাওঁ, এইটো ঘৰত আছিলোঁ, এইটো ঘৰত বিচনা গেছে চব ফাই পেলা, উঠোৱাৰ পিছত মই বোলো ৰৈ গ'লে লেউ লেউকে সাপ চাপ আহে, পোখা পিপৰা আহে, মই হেৰি পিপৰাৰ হেৰি ঢিমা গিলা হানো আহে, মই বোলো এতিয়া গাই মূৰে উঠছি, মূৰে চুৰে কাম দিব চব ভিটচি গাছ, তাৰ পৰা এইটো ঘৰক লাগি আভে চালো, এইটো ঘৰক লাগি এনেকৈ ডেং মেলি আভেহে নৰো, তাতে তল যাওঁ মাথা তাতে তল যাওঁ, তাৰপৰা কিবাকে আহিলো এইটো ঘৰত এনেকৈ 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 অলপ অলপকৈ পানী বাঢ়ি আছে, বাঢ়ি বাঢ়ি যি একেবাৰে গলটোক লাগি পালাক, তাৰপৰা নাম বেচাওঁ মাথাই দেখা নাপায়, এইটো এইটো ৰুমত নাম বেচাওঁ মাথাই দেখা নাপায়, তল যাওঁ, তাৰে পিছতে আকৌ কি কৰিলোঁ, আমাৰতো কৈছি কিবাকে হেৰি টেবুলখন আনো নেকি, কাঠৰ টেবুলখন আনি পেলাই হেৰি উঠো, মই টিঙৰ ওপৰত উঠো, মই বোলো নহয় ৰ ৰাতিও মোক যাবা নিদিলি, এনেকৈ মোক ৰাখিলি, এতিয়া মোৰ কথাটো বয়েই হ'ব, নিজেও এনেকৈ থাক ময়ো এনেকৈ থাকোঁ, সেনেকুৱাকৈ খিৰিকীত ধৰি দুয়ো থাকিলোঁ, মালিকা টেবুলৰ ওপৰত বহিলে ভিজি ভিজি ওৰা ৰাতি ভিজি সেনেকৈ ভিজি আৰু পুৱাক লাগি, পিছদিনা একঘাটামানত নিলে নেকি বাবু, একঘাটামানত নিলে হ'ব আৰু, এনেকুৱা শাস্তি পাইছোঁ, মই বোলো আজি জীৱনতে এনেকুৱা শাস্তি নালাগে আৰু। থাকিবৰ কাৰণে বনাইছিলোঁ, তাৰপৰা মাথৰিটো গোটেই একদম ভেচা মাত ধৰিলে সপা, তাৰপৰা এই এখন দিল্লী গ'ল, দিল্লী গোৱাৰ কাৰণে আমি তাৰাতাৰি মাথৰিটো খালোঁ আৰু সেইখিনি।